Hello guys, welcome back to my channel. Welcome to another moto. আপোনাৰ কেনেকুৱা আছে আশা কৰিছোঁ ভালে আছে মানে যোৱাকালি মোৰ ফ্ৰেণ্ড এজনে ক'লে মানে বকত এটা বঢ়িয়া জায়গা আছে বকত চিলদুবিত হয় ৱাটাৰফল এটা আছে তো তাকে চাব যাম এতিয়া মানে গৈ আছোঁ এতিয়া আছোঁ ছয়গাঁও মানে ৰামপুৰ ছয়গাঁৱত আছোঁ তো গৈ আছোঁ এতিয়া তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ইমে পাছত আছে মনোজ বড়ো দুটা এখন বাইকে লৈছোঁ দুখন বাইক লোৱা নাই তো এতিয়া আমি গৈ আছোঁ ব্ৰিজেৰে মানে বহুত দিন হ'ল ক'তো ওলোৱা নাছিলোঁ তো তাৰ কাৰণে ভিডিঅ' এটা বনাওকৈ লং ড্ৰাইভৰ এটা ভিডিঅ' বনাওঁ বুলি ভাবিছিলোঁ ক'তো জেগাও যোৱা নাই তো কি ক'লে তাত এটা ভাল জেগা আছে তো তাত যাম মনোজ বড়োৰ মানে ৰিলেটিভ আছে তো তাৰ ঘৰতে যাম তাত গৈ জেগাটো চাব লাগিব এতিয়া বড়ো ভাই কিমান কিলোমিটাৰ হ'ব ইয়াৰ পৰা দূৰ 65 মান হ'ব তো বকৰ পিনে বহুত দিন অহা নাছিলোঁ তো আজি বহুত দিনৰ মূৰত সিটোৰ ফালে যাম ৰাস্তাই পাহৰি গৈছোঁ এতিয়া বকো চিলদুবিত মানে যোৱা প্লেন আছে চান্দুবিৰ আগৰ মানে তাতেও এটা ৱাটাৰফল আছে তো তাত যোৱাৰ কথা আছে কিন্তু তাত যোৱাটো কেঞ্চেল হ'ল তো ইয়াতে যাই বোলে বকত তো তাতে যাওঁ গৈ পেলাই চাওঁ কেনেকুৱা লাগে হ্যাঁ 24 মান হ'ব বকৰ ভিতৰত সোমাব লাগে না হা কি কয় কুকুৰ মাৰা তো ফ্ৰেণ্ড যেতিয়া আমি কুকুৰ মাৰা পাইছোঁ এইখন হৈছে কুকুৰ মাৰা দলং কুকুৰ মাৰাৰ পাছত আগত পাম আমি ছয়গাঁও পাম ন কুকুৰ মাৰা চৌক তো এইটো হৈছে কুকুৰ মাৰা চৌক কুকুৰ মাৰা বজাৰ বুলিও ক'ব পাৰি ইয়াতে আৰু বন্ধুসকল মানে মোৰ গাড়ীখনৰ যিটো বেক লাইট আছে মোৰ বাইকখনৰ যিটো টেইল লাইট আছে সেইটো মই চেঞ্জ কৰোঁ বুলি ভাবিছোঁ অকণমান মডিফাই কৰোঁ বুলি ভাবিছোঁ মানে নেক্সট অহা ভিডিঅ'ত দেখা পাব মোৰ এটা মানে যিটো নাম্বাৰ প্লেট আছে আৰু
যিটো আপোনাৰ টেল লাইট আছে, তো সেই টেল লাইটটো মই LED লগাওঁ বুলি ভাবিছোঁ। আফটাৰ মাৰ্কেট ঘৰতে মানে এতিয়া অনলাইন আনিম সেই লাইটটো, LED লাইটটো আনি পেলাই লগাওঁ বুলি ভাবিছোঁ। এটা R1ৰ লুক এটা আহিব সেই লাইটটো লগালে। তো নেক্সট ভিডিঅ'ত দেখা পাব চাগে মডিফাই ভিডিঅ'। আৰু মই এডজাষ্টটো লগাওঁ বুলি ভাবিছোঁ, জাষ্ট আপোনালোকক দেখাৰ কাৰণে এডজাষ্ট লগাওঁ বুলি ভাবিছোঁ বাইকখনত। এবাৰ লগাই চাওঁ কেনেকুৱা লাগে। গাড়ীখন ল'ব পৰা, গাড়ীখন কিনিব পৰা এডজাষ্টটো লগা নাই গাড়ীত। সেই চাউণ্ডটো মিছ কৰি আছোঁ, এডজাষ্টৰ চাউণ্ডটো। এবাৰ লগাই চাওঁ বুলি ভাবিছোঁ এডজাষ্ট কেনেকুৱা লাগে এডজাষ্ট লগালে। আৰু নেক্সট মেইন ভাবিছোঁ চান্দুবি ৱাটাৰফলটো চাবলৈ যাব লাগিব এদিন। ইমান ওচৰৰ জেগা, তাৰ পাছতো মই যোৱা নাই। ওচৰৰ জেগা হয়, তাৰ পাছতো মই যোৱাই নাই তাত। তো যাব লাগিব, এবাৰ চাব লাগিব, চান্দুবিটো যাব লাগিব। আজিতো ইয়াতে যাওঁ বকো। আমাৰ মানে মেইন মানে আমাৰ চিটিৰ পৰাতো বকলৈকে মোটামুটি আপোনাৰ 26-27 মান হ'ব কিলোমিটাৰ। তো গৈ আছোঁ তাত। কি ক'লি? কি কথা? দুৰ্গা পূজাতে হ'ব ন? অঁ, ছয়গাঁও নহয় তাকো। অঁ, ছয়গাঁও বজাৰ ন? মই নাজানো ভইচ ৰেকৰ্ড হৈ আছে কি নাই, তো ভিডিঅ'টো চালে গম পাওঁ ভইচ ৰেকৰ্ড হৈ আছে কি নাই। তো চাব লাগিব। আৰু বৰষুণ হোৱাৰ চান্স আছে, বতৰ আজি বেয়া ফালে গৈছে। ঠিকনা নাই, বৰষুণ আহিব পাৰে। তো গৈছা আগলৈ বৰষুণ হ'বও পাৰে। ৰেইনকোট লৈ আহিছোঁ দুয়োটাই। ফুল তৈয়াৰী গণেশ বাবা। আমি মানে বেছি জোৰকৈ যোৱা নাই, লাহে লাহে গৈ আছোঁ। তো আৰামছে গৈ পাম বুলি ভাবিছোঁ। বিন্দাছ আৰামছে গৈ আছোঁ।
ABS-ৰ ভাল আগত কোনোবা হঠাৎ ব্ৰেক মাৰি দিলে মানে ব্ৰেকটো মাৰিলে আৰু কনফিডেন্স এটা থাকে আৰু ABS থাকিলে ব্ৰেক মাৰি দিছে মই লগালোঁ ABS তো এটা কণ্ট্ৰল থাকে আৰু গাড়ীখনত বাইকখনত হা বামুণীগাঁও তো ফ্ৰেণ্ড এতিয়া আমি আহি পালোঁ বামুণীগাঁও এখন বামুণীগাঁৱৰ বজাৰ হয় তো Wondering how to make a play all night, looking your way from out of sight, thinking I should ask if you're doing alright. You weren't easy, so hard to ignore. Pull up on your right, ask what you're drinking, ask what you like. Said you look good in the dim bar light, so damn cheesy. Who'd have thought you'd fall for somebody like me? When you asked my name, I panicked, so out of my league. And your body was so magnetic. Before I knew it, we talked and I think about you a cocktail. You told me that you've been waiting for somebody like me. Somebody like me. Somebody like me. Took you out and showed you the city. How'd you let somebody so pretty's what they said to me? Yeah, that's what they said to me.
Well, they told me I didn't stand a chance, yeah. Face value, had you at a glance, yeah. But nobody ever asked if you could dance, yeah. Well, only one who did that was somebody like me. When you asked my name, I panicked, so out of my league. And your body was so magnetic. Before I knew it, we talked, and I think about you, a cocktail. You told me that you've been waiting for somebody like me. You told me that you've been waiting for somebody like me. You told me that you've been waiting for somebody like me. Like me, when you ask my name, I panic. So out of my league, and your body was so magnetic. Before I knew it, we talked, and I think about you, a cocktail. You told me that you've been waiting for somebody like me. তো ফ্ৰেণ্ডছ আহি পালোঁ ৱাটাৰফল আৰু মানে অকণমান আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম কাৰণ এই জেগাটো অকণমান ডেঞ্জাৰ লাগিছে। চাওক আমি ওপৰৰ ফালে উঠি আহিছোঁ, তাতে আছে গাড়ীখন তাত ৰাখিছোঁ। তো ৱাটাৰফলটো অকণমান দেখাবলৈ ট্ৰাই কৰিম। চাওক ফ্ৰেণ্ডছ কেনেকুৱা লাগিছে ৱাটাৰফল। মনোজে এনজয় কৰি আছে। ইয়াতে মানে এইটো পাহাৰৰ ওপৰৰ পৰা পানীটো আহিছে। তো অকণমান আগত যাওঁ, কেনেকুৱা লাগে। এই আগৰ পৰা পানীটো আহিছে। মানে আমি এতিয়া অকণমান আগলৈ গৈ আছোঁ আৰু মনোজ আছে আগত আৰু অকণমান ওপৰলৈ আহিছোঁ। মনোজ এতিয়া ব্লগ বনাই আছে হেলমেট লৈ পেলাই একশ্যন কেমেৰা।
আমি এতিয়া মেইন ৱাটাৰফলৰ ওচৰত আহিছোঁ গৈ আছোঁ এতিয়া ৰাস্তা এটাই নেকি ন তো ফ্ৰেণ্ডছ কেনেকুৱা লাগিছে কমেণ্ট কৰি নিশ্চয় কৈ দিব ৱাটাৰফলটো আৰু আপোনালোকেও আহিব পাৰে ইয়াতে বকৰ ওচৰত অকণমান ভিতৰত সোমাব লাগে মনোজ বড়োই পূৰা ব্লগিং কৰি আছে পূৰা ভিডিঅ' শ্বুট কৰি আছে ইয়াৰ বহুত মজা লাগিছে ইয়াত ওপৰৰ পৰা পানী পূৰা আহি আছে আৰু ইয়াতে গা ধুব পৰা হ'লেতো বহুত ভাল লাগিল হয় কিন্তু ইয়াতে গা ধুব অকণমান ৰিক্সি হয় তাৰ কাৰণে নুধুলোঁ আকৌ ফ্ৰেণ্ডছ ভিডিঅ'টো চাই যদি ভাল লাগিল তো কমেণ্ট কৰক লাইক কৰক ছাবস্ক্ৰাইব কৰক আৰু আমি এতিয়া গৈ আছোঁ ঘৰলৈ ৱাটাৰফলটো চাই খুব এনজয় কৰিলোঁ আৰু ভিডিঅ'টো যদি ভাল লাগিছে তো ছাবস্ক্ৰাইব কৰি দিয়ক মোৰ চেনেলটো NRD মোডত তো তেতিয়ালৈকে বাই বাই